হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো Nemcare Hospital Recruitment 2026 Private Job in Assam 2026 New Private Jobs তো নতুনকৈ কেইটামান পোষ্ট মুকলি কৰা হৈছে Nemcare Hospitalৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে যি সকলে এতিয়াও এটা ভাল প্ৰাইভেট জবৰ জব বিচাৰি আছে তো আপোনালোকে যদি আগ্ৰহী হয় আজি আপোনালোকে এই ভিডিঅ' সমূহৰ যি কিটা পোষ্ট মুকলি কৰিছে এই পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থব বিচাৰো মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ যি সমূহ ইনফৰমেশন সেই ইনফৰমেশন সমূহে লৈ আহো আপোনালোকে যদি এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশন কৰি ল'ব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Nemcare Hospital তেজপুৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কেট ল্যাব টেকনিচিয়ানৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে জব লোকেশনটো হৈছে তেজপুৰ তো তেজপুৰত যিখন Nemcare Hospital আছে সেই হস্পিটালৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিগ্ৰী ডিপ্লোমা ইন কেট ল্যাব টেকনলজি ওপৰত ডিগ্ৰী ডিপ্লোমা কৰা ক্যান্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে পোষ্টৰ কাৰণে তো যি সকলে আগ্ৰহী হয় ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইন্টিগ্ৰা ভেঞ্চাৰ্ছৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে লিড ডিসিপ্লিন ইঞ্জিনিয়াৰ পোষ্টটো মুকলি কৰা হৈছে ইঞ্জিনিয়াৰৰ বিভাগত ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ বিভাগত প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে মেকানিক্যাল ইঞ্জিনিয়াৰৰ বিভাগত জব লোকেশনটো হৈছে নুমলীগড় অসম তো এই পোষ্ট কেটা মুকলি কৰা হৈছে নুমলীগড়ৰ ফালৰ পৰা তো যি সকল আগ্ৰহী হয় নুমলীগড়ত যদি ইঞ্জিনিয়াৰৰ পোষ্ট বিচাৰি আছে বা কৰিব বিচাৰে তো এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Assam candidates preferred যোন সকল অসমৰ ক্যান্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব শিক্ষাগত অৰ্হতা আৰু এক্সপেৰিয়েন্স বিচৰা হৈছে পোষ্ট কেটাৰ কাৰণে প্ৰথমৰ যোনটো ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ পোষ্ট এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে ইলেক্ট্ৰিকেল আৰু মেকানিকেলৰ ওপৰত প্লাস মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যোন সকলে ডিপ্লোমা কৰিলে মেকানিক্যাল বা ইলেক্ট্ৰিকেলৰ ওপৰত মিনিমাম 5 বছৰ এক্সপেৰিয়েন্স আছে তো সেই সকলেও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভিখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 16 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাৰৱাৰী হস্পিটালৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে কোৱালিটি এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 4 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আৰু শিক্ষাগত অৰ্হতা MBA MHA বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰিছে ফাৰ্মাসিষ্টৰ বিভাগত ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 1 পৰা 4 বছৰ বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা ডি ফাৰ্ম আৰু বি ফাৰ্ম বিচৰা হৈছে স্যালাৰি নেগেটিবল বেছ অন কোৱালিফিকেশন এণ্ড এক্সপেৰিয়েন্স তো এটা দৰমহা কিমান টকা দিয়া হ'ব এই পোষ্ট কেটা কৰা বাবদ মেনশন কৰা হোৱা নাই দৰমহাটো আপোনালোকৰ শিক্ষাগত অৰ্হতা আৰু এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সিভি সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে
লাষ্ট ডেট দিয়া হৈছে 15 এপ্ৰিললৈকে পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ষ্টাৰ হেল্থ এণ্ড এলাইড ইনস্যুৰেন্সৰ ফালৰ পৰা এই পোষ্টকেইটা মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফিল্ড ভিজিট অফিচাৰৰ বিভাগত জব লোকেশ্যন হৈছে ডিব্ৰুগড় আৰু যোৰহাট লোকেশ্যনত প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰিছে সেলছ মেনেজাৰৰ বিভাগত জব লোকেশ্যন হৈছে পান নৰ্থ ইষ্টৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে তাৰ পিছতে ৰিনুৱেল ৰিটেনশ্যন অফিচাৰ টেলি সেলছ এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত এই পোষ্টসমূহৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে এলিজিবিলিটি বিচৰা হৈছে গ্ৰেজুৱেচন কৰা সকলে আবেদন কৰিব পাৰিব এজ বিলো 44 ইয়াৰ্স বিচৰা হৈছে 6 মান্থৰ পৰা 1 ইয়াৰ এক্সপেৰিয়েন্স থাকিব লাগিব জব কেটা কৰাৰ বাবদ আপোনালোকক বেনিফিট দিয়া হ'ব বেস ইন দা ইন্ডাষ্ট্ৰি স্যালাৰি ইন্ডাষ্ট্ৰি আন্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি আপোনালোকে পাই যাব এট্ৰেক্টিভ ইনসেন্টিভ যথেষ্ট পৰিমাণৰ ভাল ইনসেন্টিভ আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে মেডিকেল কভাৰেজ যিখিনি আপোনালোকে বেনিফিট পাব লাগে তো মেডিকেল কভাৰেজ পাই যাব আৰু কেৰিয়াৰ গ্ৰোথ তো এইখিনি আপোনালোকৰ বেনিফিট পাব তো যি সকলে আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা বা সিভিখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 14 এপ্ৰিললৈকে পোষ্ট কেটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰিছে স্পেশালিটি ডেন্টেল ক্লিনিকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে তো এই পোষ্টটো মুকলি কৰা হৈছে দাঁতৰ ক্লিনিকৰ ফালৰ পৰা স্পেশালিটি এখন দাঁতৰ ক্লিনিকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ক্লিনিকেল এসিস্টেন্টৰ বিভাগত ক্লিনিকটো চলাবৰ কাৰণে ক্লিনিকৰ এসিস্টেন্টৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ফিমেল ক্যান্ডিডেট অনলি তো পোষ্টৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট বিচাৰিছে মহিলা সকলে আবেদন কৰি ল'ব জব লোকেশ্যনটো হৈছে গুৱাহাটী 6 মাইল ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছ হলে আবেদন কৰিব পাৰিব যি সকলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি 8000 টকা প্ৰতি মাহে দৰমহা আপোনালোকক ষ্টাৰ্টিংত দিয়া হ'ব পিছলৈ আপোনালোকে যদি ধুনীয়াকৈ কাম কৰি থাকে স্যালাৰিটো আপোনালোকৰ ইনক্ৰিমেন্ট কৰা হ'ব লাষ্ট ডেট দিয়া হৈছে 14 এপ্ৰিললৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পে ৰূপে ফিনটেক তো পোষ্টটো মুকলি কৰা হৈছে পে ৰূপে ফিনটেকৰ কোম্পানী ফালৰ পৰা লিডাৰশ্বিপ ৰুলৰ আন্ডাৰত পোষ্টসমূহ মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে এৰিয়া সেলছ মেনেজাৰৰ বিভাগত ASM তাৰ পিছতে আছে ক্লাষ্টাৰ হেড আৰু তাৰ পিছতে আছে ষ্টেট সেলছ হেড তিনটাকৈ পোষ্ট মুকলি কৰা হৈছে জব লোকেশ্যন হৈছে অসম গুৱাহাটী তো গুৱাহাটী লোকেশ্যনত এই পোষ্ট কেটা মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে BFSI ফিনটেক টেলিকম FMCG সেলছ উইথ ট্ৰিম হ্যান্ডলিং তো এইখিনি ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব যদি পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব বিচাৰে বেনিফিট পাই যাব এট্ৰেক্টিভ স্যালাৰি প্লাস পাৰফৰমেন্স ইনসেন্টিভ ফাষ্ট কেয়াৰ গ্ৰোথ তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে আপোনালোকৰ কামৰ পাৰফৰমেন্স চাই পেলাই ইনসেন্টিভ দিয়া হ'ব আৰু ফাষ্ট কেৰিয়াৰ গ্ৰোথ তো এইখিনি আপোনালোকে বেনিফিট পাই যাব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 15 এপ্ৰিললৈকে পোষ্ট কেটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আনন্দৰাম বৰুৱা একাডেমি বিজিনি তো পোষ্টটো মুকলি কৰা হৈছে বিজিনিত থকা আনন্দৰাম বৰুৱা একাডেমি ফালৰ পৰা লেকচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ফিজিক্স পঢ়াব পৰাকৈ এটা পোষ্ট ইংলিছত এটা আৰু সোশিয়োলজিত এটা তো টোটাল 3টা পোষ্ট মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে MSc MA ৰেগুলাৰ বিচাৰিছে
প্লাস বিএড সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফেবলি পাই যাব স্যালাৰি নিগেটিবল পোষ্ট কেটা কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব তো যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে 9957719711 আনটো হৈছে 600518 এই নম্বৰ দুইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰটোগো গ্ৰুপ কোম্পানী এটা গ্ৰুপৰ কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত FMCG আন্ডাৰত এই পোষ্টটো মুকলি কৰা হৈছে জব লোকেশন হৈছে দৰং নগাঁও লখিমপুৰ যোৰহাট ডিব্ৰুগড় তো এইকেইটা লোকেশনত সেলস এক্সিকিউটিভ বিভাগত FMCG আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে FMCG ইন্ডাষ্ট্ৰিৰ ওপৰত লোকেল ক্যান্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফেড পাই যাব তো পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে 15টা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ